ড্রাগসৰ বিৰুদ্ধে অসম আৰক্ষীৰ যুদ্ধ চলিত বৰ্ষত ড্রাগসৰ বিৰুদ্ধে হিমন্ত চৰকাৰে সৃষ্টি কৰিলে নজিৰ বহুত ড্রাগস মাফিয়া পেডলাৰক এনকাউণ্টাৰ কৰিছে অসম আৰক্ষীয়ে ম্যানমাৰ লাওছ থাইলেণ্ড ড্রাগসৰ গোল্ডেন ট্ৰায়াংগল এই গোল্ডেন ট্ৰায়াংগলৰ মূল ট্ৰানজিট পইণ্ট হৈছে গুৱাহাটী ড্রাগসৰ বিৰুদ্ধে অসম আৰক্ষীয়ে যুদ্ধংগ্ৰহী ৰূপ দেখি হাহাকাৰ লাগিছিল ড্রাগস মাফিয়াৰ মাজত চলিত বৰ্ষত সাত মাহত 1,846টা গোচৰ ৰুজু হৈছে ড্ৰাগছৰ বিৰুদ্ধে 3,162টা ড্ৰাগছ মাফিয়া পেডলাৰক গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে প্ৰায় 23 কোটি টকাৰ নগদ ধন জব্দ কৰিছে আৰক্ষীয়ে সাত মাহত জব্দকৃত ড্ৰাগছৰ মূল্য 342,77 লাখ কেৱল ইমানেই নহয় ড্ৰাগছ ব্যৱসায়ৰ বিৰুদ্ধে চলিছিল আৰক্ষীৰ বন্দুকো আৰক্ষীৰ গুলীত আহত হৈছে 12 জন ড্ৰাগছ ব্যৱসায়ী তথা পেডলাৰ নিহত হৈছে 22 জন ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীৰ নিৰন্তৰ অভিযান চলিছে যদিও নানান কৌশল খটুৱাই ড্ৰাগছ ব্যৱসায়ীয়ে ড্ৰাগছ সৰবৰাহ কৰিয়েই আছে জব্দকৃত ড্ৰাগছসমূহ সুদ ডাক কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ অসমত আছে প্ৰায় 20,000 ড্ৰাগছ আসক্ত HIV পজিটিভ সমান্তৰালভাৱে ড্ৰাগছ আসক্ত দেহত পোহৰ লৈছে হেপেটাইটিছ চিউ HIVটো আছে তাতকৈ ডাঙৰ কথা হৈছে যে সকলোৰে হেপাটাইটিছ চি আছে গুৱাহাটী মেডিকেল কলেজত আমি 60 জন লোকক আমাৰ ইনজেক্টিং ড্ৰাগ ইউজাৰক আমি টেষ্ট পৰীক্ষা কৰিছিলোঁ তাৰে 55 জন মানেই হেপাটাইটিছ পজিটিভ ড্ৰাগছৰ এই অন্ধকাৰ জগতৰ পৰা যুৱ প্ৰজন্মক মুক্ত কৰিব পাৰিবনে অসম আৰক্ষীয়ে চলিত বৰ্ষত অসম আৰক্ষীয়ে এই পদক্ষেপক সকলোৱে আদৰণি জনাইছে পিছে এই অভিযান খন্তেকীয়া নে স্থায়ী সেয়া আহিবলগীয়া সময়ে ক'ব ভিডিঅ' জাৰ্ণেলিষ্ট বিশ্বজিতৰ সৈতে ববিতা গগৈ প্ৰাগ নিউজ গুৱাহাটী